এইবাৰ আজিৰ দ্বিতীয়জন দ্বিতীয় দিনটোৰ তৃতীয়জন বিতৰ্কিত ব্যক্তিৰ নাম ক'ব বিচাৰিছোঁ আব্দুল ৰছিদ মণ্ডল গোৱালপাৰাৰ কংগ্ৰেছ বিধায়ক সভাপতি ভূপেন বৰাৰ কবিতাৰ ওপৰত ক'বলৈ গৈ তেওঁ অম্বিকাগিৰি ৰায়চৌধীৰ জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ৰাভা আদিৰ সৈতে তুলনা কৰিলে ভূপেন বৰাৰ কবিতাক লগে লগে তেওঁ হৈ পৰিল বিতৰ্কিত ব্যক্তি প্ৰবন্ধ ৰচনা প্ৰত্যেকটো বস্তুৰে এটা বিশেষ বিশেষ তাৎপৰ্য আছে আমি যদি ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামলৈ চাওঁ অম্বিকা গিৰি ৰায় চৌধুৰীৰ কবিতাৰ কথাকেই কওঁ বিষ্ণুৰাভাৰ কবিতাকেই কওঁ সেইবিলাক কবিতা কিয় কৈছিল কবিতাই সেইবিলাক জগাইছিল মানুহক শুই থকা মানুহক জগাইছিল মানুহৰ আত্মাক জগাইছিল আজি সেই কাম অম্বিকা গিৰি ৰায় চৌধুৰী যি কাম কৰিছিল বিষ্ণুৰাভাই যি কাম কৰিছিল ভূপেন বৰা ডাঙৰে সেই কামকে কৰিছে অসমীয়া জাতিক জগোৱাৰ কাম কৰিছে কবিতাৰ দ্বাৰা কোনোবাই এতিয়া কোনোবাই কি ধৰণে বুজে যাৰ যেনেকুৱা জ্ঞান তেনেকৈ তেওঁ সেইখিনি বুজি পাব আৰু তেওঁ তেনেকৈ প্ৰকাশ কৰিব মই এইটোৱেই বুজোঁ যে কবিতাৰ দ্বাৰা অসমীয়া জাতিক জগাব বিচৰা হৈছে অসমীয়া জাতিৰ যিটো জাতীয় সত্তা তাক জগাই তুলিব বিচৰা হৈছে গীতৰ দ্বাৰাও জগোৱা হৈছে বিষ্ণুভাই গীত গাইছিল জগাইছিল ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ সময়ত গীত গাই গাই মানুহক জগা হৈছিল ব্ৰিটিছৰ বিৰুদ্ধে জগোৱা হৈছিল মানুহক আন্দোলনমুখী কৰা হৈছিল ভূপেন হাজৰিকাদেৱা অসম আন্দোলনসমূহ গীত গাইছিল অসমীয়া জাতিক জগাইছিল ভূপেন হাজৰিকাৰ গীত আমাক জানো প্ৰভাৱ বিস্তাৰ কৰা নাছিল অসমীয়া জাতিক বহিৰাগত বা বিদেশীৰ বিৰুদ্ধে আন্দোলন কৰাৰ কাৰণে জগা নাছিল জানো ভূপেন হাজৰিকাই গতিকে কোনোবাই গীতৰ জৰি জৰিয়তে মানুহক জগাব খোজে কিছুমান আবৃত্তিৰ জৰিয়তে জগাব খোজে কিছুমান কবিতাৰ জৰিয়তে জগাব খোজে গতিকে এতিয়া শ্ৰোতা বা বুজা মানুহজনৰ ওপৰত তেওঁৰ মানসিকতাৰ ওপৰত নিৰ্ভৰ কৰে তেওঁ এই কবিতাক কি ধৰণে লৈছে তেওঁ যেনেকৈ বুজিব তেওঁ তেনেকৈ প্ৰকাশ কৰিব গতিকে কবিতা সম্বন্ধে মই ভাবোঁ যে আমাৰ ভূপেন হেৰি ভূপেন বৰা ডাঙৰীয়াই যি কৰিছে সঠিকভাৱে এইবিলাক হৈ আছে অসমীয়া জাতি সত্তাক জগোৱাৰ কাৰণে যি যি আৱশ্যক তাকেই কৰি আছে তেওঁলোকক ফলো কৰিছে তেওঁলোকক সমকক ক'ব খোজা নাই অনুসৰণ কৰিছে ভূপেন বৰা ডাঙৰীয়াই অসমীয়া জাতিক জগোৱাৰ কাৰণে অম্বিক গিৰি ৰাইচ যি পদ লৈছিল জ্যোতিপ্ৰসাদ জ্যোতিপ্ৰসাদ আগৰৱালে যি পদ লৈছিল হেৰি ৰাভা ডাঙৰীয়াই যি পদ লৈছিল ভূপেন হাজৰিকাই যি পদ লৈছিল আমাৰ ভূপেন বৰা ডাঙৰীয়াই সেই পদ লৈছে তেওঁলোকক অনুসৰণ কৰিছে কংগ্ৰেছৰ নেতাসকল এতিয়া ভূপেন বৰাৰ কবিতা শুনি আপ্লুত হৈ পৰিছে ভূপেন বৰাৰ গান লিখাৰ ষ্টাইল লিখি তেতিয়াহ'লে খুবেই ভাল পাইছে আজি জাকিৰ চিকদাৰো কৈছে ভূপেন বৰাৰ কবিতাৰ ওপৰত আপুনি কবিতা গল্প গান গীত এইবোৰ লিখিব পাৰে এইটো ভগৱানৰ দান বুলি কয় মই এতিয়া গীত আপোনালোকে যিমানে মোক জোৰ কৰি দিলেও ক'ব দিলেও মই গীত গাব নোৱাৰোঁ ভগৱানে মোক সেইখিনি দিয়া নাই কাৰোবাৰ কাৰোবাক ভগৱানে গুণ দিছে কোনোবাৰ মানুহৰ গাত ভগৱানে কিবা দিছে শক্তি দিছে সেই মানুহজনে গীত গাইছে কবিতা গাইছে সেইটোতো ভালেই তেওঁক আমি উৎসাহ যোগাব লাগে সেইটোক লৈ আমি নিন্দা কৰিব নালাগে চাওক কাৰোবাৰ কাৰোবাৰ কবিতাই যেতিয়া বিজেপিক আঘাত আনে তেতিয়াহে বেয়া পায় কাৰোবাৰ কাৰোবাৰ কবিতাই কাৰোবাক যদি কষ্ট দিয়ে তেতিয়াহে বেয়া পায় কাৰোবাৰ কবিতাই যদি কাৰোবাৰ আচল স্বৰূপ ওলাই দিয়ে তেতিয়াহে বেয়া পায় গতিকে বেয়া পোৱা মানুহখিনিৰ ক'ৰবাত ন কৰবাত কিবা আঘাত হৈছে তেওঁলোকৰ ক'ৰবাত ক্ষতি হৈছে দুখ পাইছে মানুহৰ মাজত আচল চৰিত্ৰটো ওলাই গৈছে যাৰ কাৰণে তেওঁলোকে সমালোচনা কৰি আছে কিন্তু কবিৰ কবিৰ কবিতাজানো কেতিয়াবা বন্ধ কৰি ৰাখিব পাৰি কেতিয়াও নোৱাৰি কবিতাটো এনেই লিখিম বুলি লিখিব নোৱাৰে নহয় কবিতা মনৰ পৰা আহিব লাগিব গতিকে মনৰ পৰা কাৰোবাৰ কিবা কবিতা এটা কোনোবাই ৰচনা কৰিছে আমি আশা কৰিম যে তেওঁ আৰু বেছি বেছিকৈ কবিতা লিখক আৰু সেই কবিতাৰ জৰিয়তে ৰাইজ উপকৃত হওক সাংবাদিকতাৰ জীৱন আৰম্ভ কৰাৰ সময় বা দেৱকান্ত বৰুৱাৰ সান্নিধ্য পোৱা নাই বা দেৱকান্ত বৰুৱাক ওচৰৰ পৰা দেখা নাই মন আছিল যে ৰাজনীতিবিদ ভাল কবিতা লিখে কিন্তু ভূপেন বৰাৰ ওপৰত এতিয়া যিধৰণে কবিতাৰ ওপৰত আলোচনা হৈছে কাব্যিক আলোচনা হৈছে যে চৌব্বিছ ঘণ্টাৰ টক শ্বত যে মই কেতিয়াবা কবিতাৰ ওপৰত আলোচনা কৰিব পাৰিম সেই কথা মোৰ সপোনটো ভ্ৰমণ আছে যিকোনো ভাল লাগিছে ভাল পৰিৱেশ এটাৰ সৃষ্টি হৈছে কবিতাৰ ওপৰত ৰাজনীতিবিদে আলোচনা কৰিছে কবিতাৰ ওপৰত জয়ন্ত মল্ল বৰুৱাই কিছু বক্তব্য আগবঢ়াইছে ভূপেন বৰা এনেকুৱা এজন ৰাজনীতিবিদ যোনে নিজে কি সেই বস্তুটো অনুভৱ কৰিব পৰা নাই আৰু মই ভাবোঁ যে শেহতীয়াভাৱে তেওঁ চাগে চিদ্ধুৰ অনুপ্ৰেৰণা পাইছে কাৰণ কমেডী চাৰ্কাছবিলাকত যেতিয়া সিদ্ধুৱে খুব হহুৱাই থাকে বিভিন্ন কথা কয় তেওঁ বোধে আপোনালোকৰ জৰিয়তে তেনেকুৱা এটা শ্ব'ত তেওঁক নিমন্ত্ৰণ কৰাটো বিচাৰিছে আৰু মই আশা ৰাখিম যে আপোনালোক কোনোবা এটা সংবাদ মাধ্যমে তেনেকুৱা এটা শ্ব' অৰ্গেনাইজ কৰক আৰু তেওঁক তাত হোষ্ট হিচাপে মাতক যাতে মানুহকো অলপ হহুৱাই থাকিব পাৰে আৰু আপোনালোকে চাগে হুৱাই থকাৰ কাৰণে এইবিলাক দেখুৱাই আছে আৰু মই ভাবোঁ যে তেওঁক পাৰ্মানেণ্টলি হওৱাবৰ কাৰণে এখন মঞ্চ আপোনালোকে দিয়ক সিদ্ধুকে যেনেকৈ এখন মঞ্চ দিছে ৰাষ্ট্ৰীয় চেনেলবিলাকে অসমৰ চেনেলবিলাকেও ভূপেন বৰা ডাঙৰীয়াকেও তেনেকুৱা এখন কমেডি চাৰ্কাছ বা কমেডীৰ কিবা এটা অনুষ্ঠানৰ হোষ্ট কৰি মাতক আৰু তেওঁ অসমৰ ৰাইজক হোৱাই থাকিব পাৰিব ৰাজনীতিত তেওঁৰ আৰু নহ'ব মই বুজি পালোঁ আৰু হোৱাৰ সম্ভাৱনাও নাই আৰু হোৱাৰ কাৰণে চেষ্টাও চাগে কৰা নাই ৰাজনীতি কৰা মানুহে এতিয়া হিচাপ কৰিব যে মিউনিচিপালিটি কেইখন জিকিম কেনেকৈ জিকিম কি ধৰণৰ পৰিকল্পনা ল'ম ক'ত কি কৰিব লাগিব ক'ত দলীয় সতীৰ্থ পঠাব লাগিব ক'ত কি মেনেজ কৰিব লাগিব বিভিন্ন ধৰণৰ কথাবিলাক তেনেকৈ আলোচনা কৰে যে কেনেকৈ আমি ৰাজনীতি কৰিম তেওঁ সেইবিলাক বাদ দি কিবা গান কবিতা এইবিলাক কাৰ দ্বাৰা গান গাব এতিয়া জুবিন গাৰ্গকো তেওঁ বদনামী কৰিব জুবিন গাৰ্গে যদি তেওঁৰ গান গাব লগা হয় তেতিয়াহ'লে আৰু মানে কি থাকিব গতিকে তেওঁ মানে তেনেকুৱা অৱস্থালৈকে গৈছে গতিকে মই আশা ৰাখোঁ যে অসমৰ কোনোবা এটা চেনেলে এখন কমেডী শ্ব' পাতক আৰু সেই কমেডী শ্ব'খনৰ হোষ্ট হিচাপে ভূপেন বৰাক লওঁ আচলতে ভূপেন বৰাই কবিতাৰ জৰিয়তে গানৰ গানৰ জৰিয়তে চৰকাৰৰ নীতিৰ বিৰুদ্ধাচন কৰিছে ভূপেন বৰাই নিজে কবি হ'বলৈ কবিতা লিখা নাই গীতিকাৰ হ'বলৈ গীত লিখা নাই মনৰ ভাৱবোৰ এইবোৰত লিখিছে আজি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাকেই প্ৰশ্ন কৰা হৈছিল ভূপেন বৰাৰ গান আৰু কবিতাৰ ওপৰত যে আমাৰ সময় নাই সেইবিলাক বিহু বহাগত গাম বাৰু এতিয়া নহয় এতিয়া আমাৰ জনতা জনক সেৱা কৰিব লাগে আমি সমষ্টিতকৈ মিউনিচিপালিটি ইলেকশ্যনৰ কাম আছে মাজুলী উপ নিৰ্বাচনৰ কাম আছে কাৰোবাৰ সময় আছে তেওঁলোকে এইবিলাক আশা কৰি থাকক মই শুভেচ্ছা দিছোঁ ধন্যবাদ বি পি এফৰ এজন নেতা বিতৰ্কৰ মাজত সোমাই পৰিছে ৰবিৰাম নাৰ্জাৰীক সপক্ষে বক্তব্য ৰাখিবলৈ গৈ তেওঁ অটল বিহাৰী বাজপেয়ী নৰেন্দ্ৰ মোদী

ইয়াৰ কাৰণে মানে বিয়া চিয়া কৰা নাই কিবা কিবি কৰা নাই বোলে যদি ৰবিম নাৰ্জাৰী ডাঙৰীয়া নাৰ্জাৰী ডাঙৰীয়া যদি এ পি জি আব্দুল কালাম হয় নে নহয় ইটো বিয়া কৰা নাই আৰু আমাৰ এই অতুল বিহাৰী বাজপেয়ী ডাঙৰীয়া হয় নে নহয় এইবিলাক মানে দাম নোহোৱা কথাবিলাক খেনে খেদি ওলাব পাৰে মোৰ তাৰমানে বিৰাট লাজ লাগে আৰু কি হয় না নহয় লাজ লগা কথাবিলাক কয় আৰু এই কি ৰাকেশ ব্ৰহ্ম ডাঙৰীয়াৰ যিবিলাক মুখৰ পৰা কথা ওলায় না এজন লাখাৰ মানুহ হয় না নহয়